শুভ দুপৰীয়া বন্ধুসকল, এই ভিডিঅ'টো কৰা হৈছিলে আপোনাৰ বন্ধুত্ব দিৱসৰ দিনা, মানে যোৱাকালি ৰবিবাৰে। ভিডিঅ'টো দিওঁতে দিওঁতে আজি সোমবাৰে হ'ল, গতিকে আজি বুলিয়ে ক'লোঁ, সেইকাৰণে দুপৰীয়া বুলিয়ে ক'লোঁ। গাটো বিশেষ এটা ভাল নহয়, সেইকাৰণে যোৱাকালি দিয়া নহ'ল। ভিডিঅ'টো কৰোঁতে অলপমান মানে উল্টা পুল্টা হৈছে, মানে চিজিল হোৱা নাই, সেইকাৰণে দুই এখন আপোনাৰ মানে ভিডিঅ'টো তেৰা বেকা হৈছে আৰু। কোনোবাটো যদি চিধাকৈ কোনোবাটো তেৰাকৈ হৈছে, তাৰ বাবে বেয়া নাপাব। আজি মেইন বিষয়টো হ'ল আজি আপোনাৰ সকলোৱে জানে স্পাইৰেল পটেটো, স্পাইৰেল পটেটো দি মানে সকলোৱে চবতে জানাই আহিছে। কিন্তু মেইন কথা সেইটো নহয়, মেইন কথা কিছু মানে আমিও ভাবিব লগা কথা আছে। সেইকাৰণে মোৰ অনুভৱ হ'ল কাৰণেহে মই এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকক অৱগত কৰালোঁ। আপুনি মোৰ ভিডিঅ'ত দেখাই পাইছে মানুহ কিমান, মানে ফ্ৰেণ্ডশ্বিপ ডেৰ কাৰণেই ইমান মানুহ আজি, কিন্তু সদায় এনেকুৱাই মই দেখা পাইছোঁ প্ৰায়। হয়তো অলপ উচ নিচ আছে, নাথাকা নহয়, কিন্তু আজি চাওক মানুহে মানুহ, মানে ঢেৰ মানুহ। আৰু মেইন বিষয়টো হ'ল যে মই ইহঁতৰ মানে এই আপোনাৰ স্পাইৰেল পটৰ বেক ছাইডে আহিছোঁ। ওচৰত যিজন দেখিছে সেইটো মানস নহয় বা মণিচাৰতো নহয়, এইখন ওচৰতে খুলিছে এখন, সেইখন হয়, ইহঁতৰো চলিছে। গতিকে আজি মানে বন্ধুত্ব দিৱসৰ দিনা মানুহ বহুত, যিহেতু ইহঁতৰো চলিছে, চলক বাৰু সকলোৱে চলক সমানে, তথাপিও মেইন বিষয়টো এওঁলোক নহয়, এওঁলোককো দেখাই দিলোঁ ওচৰত আছে যিহেতু, এওঁলোকৰো চলিছে কিছু আজি। মই সেইকাৰণে এওঁলোকৰ ভিডিঅ'টো দেখাই দিলোঁ চাওক। আলু এওঁলোকো আনিছে ভালে, কিন্তু ৰঙা আলুটো ইউজ কৰিছে, তো ব্যৱসায় ভালেই চলিছে বাৰু। যি কি নহওক, এওঁলোকক বেছি সময় দেখা নাথাকোঁ। এতিয়া মেইন বিষয় হ'ল আমাৰ মানচেন মনিচালৈকে, যিহেতু ইহঁতে উদীয়মান যুৱক যুৱতী, গতিকে দুয়োটাৰ উন্নতি হওক। মেইন বিষয়বস্তুটো সেইটোও নহয়, মই ইহঁতে উঠি অহাটো মানে উঠিছে অলৰেডি, মই ক'লেই যে সেইটো নহ'ব। সিহঁতৰো চবপিনে বৰ্তমান ভালেই দিন চলি আছে, গতিকে এনেকৈ ধৰি থাকিব পাৰিলে নিশ্চয় এটা লক্ষ্যত উপনীত হ'ব পাৰিব। কিন্তু তেৰাকৈ আছে, আপোনালোকে মোবাইলটো হেৰি কৰি ল'ব, লেণ্ডস্কেপ কৰি ল'ব, কোনো ক'লে নাই। মই ইহঁতক বেক ছাইডৰ পৰা এইকাৰণে দেখাইছোঁ, মানুহৰ ভিউ চাওক। আমাৰ মানুহখিনিতেও এটা কথা বুজি পোৱাৰ দৰকাৰ, বা ইহঁতৰ কিছু কৰিব লগা আছে, বিচাৰে নোহোৱা নহয়। দুটা শাৰী বা তিনিটা লাইন কৰি দিব পাৰে, নহ'লে এনেকৈ খেলি মেলি হয়। মই বহুতবাৰ দেখা পাইছোঁ পইচাৰ ক্ষেত্ৰত সিহঁতৰ অকণমান টেনশ্যন হৈ গৈছে। মানে মানুহ এনেকৈ একেলগে, আমাৰ অসমীয়া কথা ক'বলৈ খামা ধৰা বুলি কয় গাঁৱলীয়া কথা, গতিকে এনেকৈ খামা ধৰিলেও অলপ কষ্ট হয়। সেই আমাৰ মানুহখিনিতে বুজি পাব লাগিব, কাৰণ ইহঁতৰ এই জুইৰ ওচৰত এই গৰমত সহজ নহয়। চাওক বেচেৰিয়ে বাৰ বাৰ ফেনৰ ওচৰত আহি কিনে অলপ বহি দিব লগা হৈছে, মানে অৱস্থা কাহিল হৈ যায়। এতিয়া আপোনালোকে বুজি পাবচোন, এটা কাম কৰিব, লেডিছৰ লাইনটো এক্সট্ৰাকৈ ল'ব, জেন্টছৰ লাইনটো এক্সট্ৰাকৈ ল'ব। দুটা লাইন ল'লে কি হয়, পৰিপাতি হৈ যায় বস্তুটো, মানে লাইন ধৰক বা ছাইডত থিয় হওক, কিন্তু দোকানৰ আগত যদি দুটা বা তিনিটা লাইন থাকে, তো ইহঁতো পৰিপাতি হ'ব বস্তুখিনি, বা পিছপিনৰ পৰা ভিৰ ভাৰটো ভাল নহয়। মই পিছপিনে ভিডিঅ' কৰিব আহিছোঁ দেই, আৰু এজনে কৰি আছে, কিন্তু পিছপিনৰ পৰা মই একো অৰ্ডাৰ কৰা নাই, বা মই আজিলৈকে স্পাইৰেল পটো খোৱা নাই। সঁচা কথা যদি ক'ব গ'লে মই খোৱা নাই, কিন্তু বেলেগে যেনেকৈ ভিডিঅ' কৰিব যায়, মই ঠিক তেনেকৈ দূৰৰ পৰাই ভিডিঅ' কৰি আনিছোঁ। ওচৰত গৈ কোনো ইমান ডিষ্টাৰ্ব দিয়া নাই বা প্ৰশ্ন সোধা নাই, সিহঁতক মই পিছৰ পৰাই কৰিছোঁ। কিন্তু মেইন বিষয়টো হ'ল যে এনেকৈ চব বস্তু নচলে, এনেকৈ ঘেৰি ধৰিলে চব পিনে বিপদ হয়। গতিকে আপোনালোকে শাৰী পাতি ধৰিবচোন, বা লাইন এটা কৰক, পৰিপাতি কৰক, মানে চিৰিয়েলি যাওক চব বস্তু, তেতিয়া বস্তুটো অকণমান দিওঁতে ফাষ্ট হয়, প্লাছ বেচোঁতেও অলপমান শান্তি পায়। মানে ইমান গেডাৰিং হৈছে, মানে অশান্তি আৰু প্ৰায়। সিহঁতে নিশ্চয় ভিতৰাকৈ অলপ কিছু মানে কি, কাষ্টমাৰ বহুত আছে কাৰণে ভাল লাগিব, কিন্তু ভিতৰে ভিতৰে এইটোও লাগিব যে মানে বাপৰে বাপ পইচা ঘটাব নিদি নহয়। গতিকে ভিডিঅ'ত চাই থকাবিলাকক জ্ঞাতৰ্থে মই জনাইছোঁ যে ইহঁতে ইমান ইজিলি পইচা কমোৱা নাই। আৰু এটা ইহঁতৰ ভাল কথা ক'ব লাগিব, মানে ইহঁত দূৰে, ইহঁতে গধূলি মানে যেতিয়া দোকানখন সামৰি যাব, দুটাই নিজে ঝাৰু মাৰি চাফ চিকুণ ধুনীয়া পৰিৱেশ আৰু এটা সৃষ্টি কৰি যায়। গতিকে কোৱালিটি আছে ইহঁতৰ, সেইকাৰণে ইমানখিনি ওপৰত গৈ আছে বা যাব ভৱিষ্যতে, আৰু শুভকামনা থাকিলে। গতিকে আমাৰ মানুহখিনিলৈ এটাই অনুৰোধ, আপোনালোকে প্লিজ লাইন ধৰিব, লাইন ধৰি কিনে লওক, এতিয়া ইহঁতৰো অসুবিধা নহ'ব, আপোনালোকৰ অসুবিধা নহ'ব। এতিয়া এক ঘণ্টা লাইনো ধৰিব নালাগে, সেইটো চিৰিলি হ'ব। তেতিয়া তিনিটা লাইন ধৰিলেও যথেষ্ট, তিনিটা লাইন ধৰক, তেতিয়া এটা এটাকৈ এৰি এনেকৈ দিব পাৰিব। লাইন ধৰিলে ভাল আৰু, হেতাও পৰা গ'লে চবপিনে দিগদাৰ। লাইন ধৰিলে বস্তুটো পৰিপাতি হ'ব বুলি মই ভিডিঅ'টো কৰিলোঁ। বাকী আপোনালোকে জনাবচোন চাওক, তাই বাৰ বাৰ বেচেৰি বাদি চাই বহিব লগা হৈছে, মানে সহজ নহয় কিন্তু দেই, যিমান সহজ ভাবিছিলোঁ। গতিকে আপোনালোকে অলপ বুজি পাবচোন ইহঁতৰ দোষটো, যে আপোনালোকে অলপ বুজি পাব বুলিয়েই মই ভিডিঅ'টো দিলোঁ। আশা কৰিছোঁ কোনো দায় দুখ নধৰে। গতিকে ইয়াৰ পৰা এৰিলোঁ, চাওক মানুহ চাওক কিমান, মানুহ ভিৰ কমাই নাই, গতিকে মই বেছি সময় ইয়াত নাথাকোঁ যিহেতু গা ভাল নহয়। গতিকে ইয়াৰ পৰা ওলাই দিলোঁ,
ওলাবলে আজি ফ্রেন্ডশিপ ডে'ৰ কাৰণে সকলোতে মানুহ ফুল বাৰু। মই ফ্রেন্ডশিপ ডে'ৰ কাৰণে ওলোৱা নাই, মই কিবা এটা কামত ওলাই আহিছিলোঁ, কিন্তু আহোঁতে আপোনালোকক ভাবিলোঁ যে এবাৰ দেখাই দিওঁ, মানুহ ইমানেই ভিৰ, মই এইপিনে এনেকৈ যাওঁ, গোটেই স্কুটিখন ৰখাই এইখিনি দেখাই দিলোঁ। গতিকে চাওলক এটা মানে চৰ্চ দূৰৰ পৰা দেখাই দিওঁ আপোনালোকক। ধন্যবাদ। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে আপোনালোকে লাইক এটা কৰি দিব, আৰু যদি ইমান দূৰলৈকে চাইছে তেন্তে মোৰ চেনেলত নতুনকৈ আহিছে বা ভাবিছে যে ভৱিষ্যতে কিবা কৰিব বুলি তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। মই আগতে ৰিকুৱেষ্ট কৰা নাছিলোঁ ইমান, কিন্তু এবাৰ কৰিছোঁ, ছাবস্ক্ৰাইব কৰি দিব। যিহেতু 1000 ছাবস্ক্ৰাইবাৰ হ'ব আৰু বেছি দিন নাই, আপোনালোকে আশা কৰিলে হয়তো হৈ যাব পাৰে এই ভিডিঅ'টোতে, গতিকে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। আৰু ইহঁতৰ কথাটো অকণমান বুজি পাব যে লাইন ধৰিলে বস্তুটো পৰিৱৰ্তি হৈ যায়, ইহঁতৰো কষ্ট নহয়। ধন্যবাদ।